going? Kokka, amak beya paise niki? Kiyo beya paam? Iman dhuniya dhuniya swali logot zulla zulilu hahi purti korilu. Hokolo daitya etor mur uporot tohotor gotibidhi chai asu. Hotto moi ebar udghaton korihe. Dada, ebur kune banaise? Mae? Iman tasty hoise? Hoy neki. Thank you, thank you. খুৰি পৰা আমি ৰন্ধা বঢ়া শিকিব লাগিব। অ কেতিয়াও নিশিকিবা। কিয়? কিয় তেনেকৈ ক'লে? মা কসম ককা আপনি ওটা মানু দক আহি আপনি ঘর ভিতর সুমাছে এই মই রাতিপুয়াহে দেখা পালো এই মই আহিয়ে তোর খবর লইছু হাউ আর ইউ আছো দক কিবা করি আপনা খিন্তু মই মানছু দক ককা আমি পুলিশ হয়ে আমার রাতিপুয়া এক্সারসাইজ করা নয় আপনি এই বয়সতো এক্সারসাইজ করি আছে বুঝিহা এই এক্সারসাইজে হে মোক রক্ষা করি আছে যিদিনাই এক্সাৰচাইজ বাদ দিম সেইদিনাই আত্মাই মোৰ দেহাটো বাদ দি গুচি যাব ককা আপুনিতো কেইদিনমান আছে বেছি দিননো ক'ত থাকিম এই গাঁওখন এৰি থৈ আহিছোঁ নহয় এ তাত আপুনি গাঁওখন এৰিছে এতে আপুনি ল'ৰাক পাইছি বোৱাৰী পাইছি নাতি পাইছি চাওঁচোন কেইদিনমান থাকিব পাৰ থাকক আপুনি ইয়াতে থাকিলে মনটো ভালে থাকিব এতে ছোৱালী এটোৰ লগত পুৱা গধূলি আপুনি খেলিব পাৰিছে এই ছোৱালী কিজনী কিন্তু ভাল ছোৱালী অ ককা ভালেই মহাকাল এতে আগতে আগাল ভালে আছিল অ যাবাৰ সময়তে জালত ফেলে থৈ গেল সেইকাৰণে মই তে সকলোতে সন্দেহৰ আওতাত ৰাখিলে পুতু বাই দা বাই তোৰ ডিউটি কেনে চলি আছে কি ক'ব ককা আমাকতো জানেই পুলিচৰ ডিউটি আমাৰ 24 hours ডিউটি তাতে আৰু আমাৰ অফিচাৰবিলাকৰ ডিউটি অলপ বেলেগ ধৰণৰতো তই কেতিয়া অফিচাৰ হলি মই অফিচাৰ কেতিয়া হলো মিছা ক'লে কিডাল হব ইতাক লাগি মই চাহাবে হব পাৰা নাই চাহাব হলে কিন্তু পাৰ্টি এটা তই দিব লাগিব এনজয় কৰিব লাগিব ৰাখোন এনজয় হব কিহৰ আপুনি চিন্তা কৰিছে আগতে চাহাব বা দেখচোন আচ্ছা ৰাতি আহিবি নহয় আহিম চাও পাল্লি অলপ যা যোগাৰ কৰি লৈ আহিম ঠিক আছে যা তোৰ ডিউটি লৈ লেট হব আহোঁতক ককা যা যাওঁ মই কি কৰি আছিলো হাউ এক্সাৰচাইজ কৰি আছিলো অন টু থ্ৰি বিজুৰি চমকে বৰিছে बिजुरी चमके बरसे में हरवा आई बदरिया गरज गरज बादल बरसन लागे गरज गरज बादल बरसन लागे पपिहा कहाँ करूँ कि जाऊँ मोरा जियरा तर से बिजुरी चमके बरसे में बिजुरी चमके बरसे में बिजुरी चमके बरसे গোল্ডেন আয়ো গোল গোল আমি খুব সাবধানে চলিব লাগিব এই পুলিশজনে দেখোন আমাৰ পিছাই নেৰা হৈছে মই ভাবিবই পৰা নাছিলোঁ ৰাতিপুৱাই যে আমাক ডিউটি দিব ৰাতিপুৱা খোজকাঢ়িবলৈ যাওঁতে ইমান যদি পুলিচৰ পহৰা দিয়ে গম পালিয়ে নহয় আমি কিমান ডাঙৰ ভি ভি আই পি হ'লোঁ সকলো ফালৰ পৰা এই ঠাইখিনি আমালৈ ভাল আছিলে কিন্তু এই পুলিচটোহে আমাৰ জিনা হাৰাম কৰিব যেন পাইছোঁ সেই একো নহয় বাদ দে তাকো পতাই পেলাম তইতো তাক পতাবিয়ে আৰু মালায়ো ৰাজকুমাৰক সাৱতি ল'লে এতিয়া আমালে কি থাকিল কিয় তোৰ কাৰণে বুকিং কৰি থৈছোৱে দেখোন ভি ভি আই পি কোন ভি ভি আই পি আমাৰ ককা হ'ব দে তাইতো ৰাজকুমাৰক ফচালে এতিয়া মই কি 80 বছৰীয়া বুঢ়াজনকহে ভাত খুৱাবলৈ পাম ঐ জিম্পী তোৰ ভালেই হ'ব দে
পবুয়ারে বনাব তো আরামত বহি বহি খাবি। এবলা কথা বাদ দে, এতিয়া আসল কথা তো হুন কোয়া বাই দা বাই। তই আমার গাঁল মাটি বালি হা সম্পত্তির কথা কি ভাবিস? তুই থাকতে আর কি চিন্তা করব লাগে? মই আর কিমান দিন থাকিম বলে ভাবিস? যেতালে মন যায় থাকা। মই থাকিম বলে কলেই মোক রাখিব না? মোর যেতিয়া সময় আসব ভগবানে কল করে লই গুছি যাব। নোযালেগে থাকা। তই কিছুমান কথা নাজানা, গাঁলে গলেহে বুঝি পাবি। আমার ঘরের কাশর মানুষগুলোর লগত সীমা এতালে ঠিকই হওয়া নাই। তো জিয়া আছে, ময়ও জিয়া আছো, গতি চলি আছে। যেতিয়া এদিন তুমি নাইকিয়া হবা, সেইজনও নাইকিয়া হব, তেতিয়া পিছর কেজনের মাজত কাজিয়া হব। আর তুমি জিয়াই থাকতে সেইখিন ঠিক করে থ যাবা নহয় জানো? সেইখিনিয়েই দেউতা। এতিয়া তোমাক কোনোবাই মাটি বাড়ির সীমা সীমালে কিনা কইছে নাকি? তেনেকৈ কলে একো নকলেও গাঁল দুই একে মোক কয় বলে আপনার ভরলু হোলার মাটির ওসর থাকা রঙাই হতে আপনার মাটি খিনি ঠেলি ঠেলি ত্রিভুজ করে ফেলাইছে। এ হব দিয়া, ময়ো ত্রিভুজ ভাঙি একেবারে বাকস করে পেলাম। হ্যাঁ, খং করিব নারিবি, কিন্তু গন্ডগোলও করিব নারিবি, শান্তিরে মীমাংসা করিব লাগিব। হব আর, তুমি এইবিলাক লৈ ইমান টেনশন লব নালাগে, মই গৈ সব ঠিক করে দিম। এই যাওতে মুনকো লগত লৈ যাবি, সিও সেই মাটি বাড়িবিলাক বুঝি লক, তল অবিহনে সিয়েতো সেইবিলাক চোয়া চিতা করব লাগিব। হব দিয়া, তাক বারো মই লগত লৈ যাম। এই হেৰি নহয় হেমন্ত দেউতা, এই রঘুৰ ভাগিনী এটা বেটেলিয়নৰ বুলে পুলিচ ইয়াতে কাহিলি পলত থাকে, আহিব সময়ত তার ফোন নম্বরটো মোক দিছিল, এটা কল করে চাবিচোন তাক। হব দিয়া, আর তুমি অল্প বহা, মই অফিসলৈ ওলাওঁ। অ যা, খোৱা বোৱাবিলাক ভালদৰে কৰিবি, চেহেৰাটো ভাল কৰি ৰাখিবি। হব দিয়া। আ ওয়া, বৰ ধুনীয়া নাম দে মালা, তুমি কি কোৱা? মই ছবি আঁকো। ইয়ে হয়তো বৰ ভাল কথা, বৰ ভাল কথা। মইও এনেকুৱা এজনী ছোৱালী বিচাৰিছিলো পাই। ডেফিনেটলি ডেফিনেটলি, যেতিয়া বল ভূগপ আহিল দৌতাই কাম কৰি আছিল বাৰীত, চাৰিও ভালে হুলস্থুল লাগিল। আচ্ছা, দৌতাৰ হবলৈ নাই, আকৌ ভূমিকম্প আহিল, গছ লতা গোটাই লৰিল, হাহাকাৰ লাগিল, দৌতাৰ হবলৈ নাই। আচ্ছা, Hi, ভন্টি। ও ভন্টি। মই ভন্টি নহয়, মালা। মালা, ওয়া বৰ ধুনীয়া নাম দে মালা, তুমি কি কোৱা? মই ছবি আঁকো। ইয়ে হয়তো বৰ ভাল কথা, বৰ ভাল কথা। মইও এনেকুৱা এজনী ছোৱালী বিচাৰিছিলো পাই। পিছে আপুনি ক'ত থাকে? মই এই ৰুমটোতে থাকো।
মোৰ নাম হাতীমুৰিয়া। মোৰ মূৰটো কিন্তু হাতীৰ দৰে নহয়, মানুহবিলাকে মোক মৰমতে হাতীমুৰিয়া বুলি মাতে। পিছে আমি কি বুলি মাতিম? তোমালোকেও মোক মৰমত হাতীদা বুলি মাতিবা আকৌ। বুজিছে হাতীদা, মোৰ অনুমানটো কিন্তু সঁচাকৈ সঁচা হ'ল। তুমি বাৰু কি অনুমান কৰিছিলা কোৱাচোন? এই বাঘগছখিনি ইয়াত কিয় ৰুলে বাৰু? কিয় বাৰু ৰুলে? কাৰোবাৰ খাদ্যৰ বাবে ইয়াত মালিকে বাগছখিনি ৰুই থৈছে। মালিক কিন্তু বৰ দূৰদৰ্শী দেই। অহ, আমাৰ মালিকাটো বৰ ভাল মানুহ পায়। এনেকুৱা ভাল মানুহ আমাৰ এৰিয়াতে নাই। অ মালা, কওকচোন হাতীদা, মোৰ এখন ছবি আঁকি দিয়া না। আঁকিম আঁকিম, কিন্তু এতিয়া নহয়, মোক অলপ যোগাৰ লাগিব। যোগাৰ লাগিব? ৱা, তোমাক যি যোগাৰ পাতি লাগে মই দি দিম। মোৰ ওচৰত সকলোখিনি আছে, কিন্তু আপোনাক আঁকিবৰ বাবে মোক বহুত ৰঙৰ প্ৰয়োজন হ'ব। অ', দেউতাই আপোনাক কি ক'লেনো? বুঢ়াই ক'লে। কিনো বুঢ়া বুঢ়া কৈ থাকে বাৰু? মোৰ দেউতা ডেকা ল'ৰাটোৱে ক'লে, দেউতাই ক'লে যে আমাৰ গাঁৱত যিখিনি মাটি বাৰী আছে নহয়, সেইখিনি কোৰ্টলৈ গৈ মোৰ নামত নামজাৰি কৰিব লাগে। কথাটোতো নোহোৱা নহয়। কথাটো যেনিবা হয়েই, কিন্তু দেউতা জীয়াই থকালৈকে দেউতাৰ নামত থকা মাটি বাৰী মোৰ নামত কৰি ল'বলৈ অন্ততঃ মই বৰ টান পাম। দেউতাই কি কয়নো? দেউতাই কয় যিমান সোনকালে পাৰ ৰেজিষ্ট্ৰেশ্যন কৰি ল। অঁ, ঠিকে আছে দিয়ক, আপোনালোকে ভাবি চিন্তি কিবা এটা কৰিব আৰু। এতিয়া শুৱক, ৰাতিপুৱা সোনকালে উঠিব লাগিব নহয়, শুই থাকক। ঠিক আছে। কি কৰে? অ', বিচনাত শুৱক। ৰ'বাচোন, যাবা? অ' ককা, তুমি যে বৰ ভূঁইকপৰ ঘটনাটো কম বুলি কৈছিলা, কোৱা না। শুনিবি নেকি? শুনিম। তেনেহলে শ্বৰ্টলি শুন। কোৱা। বৰ ভূঁইকপ যেতিয়া আহিছিল, তেতিয়া মই একো সৰু ল'ৰা। সেইখিনি সময়ত আমি ভূমিকম্পৰ বিষয়ে একোৱে নাজানো। অ', তাৰমানে সেই সময়ত ল'ৰা ছোৱালীবোৰ ইমান এক্সপাৰ্ট নাছিল। ডেফিনেটলি ডেফিনেটলি। যেতিয়া বল ভূঁইকপ আহিল, দেউতাই কাম কৰি আছিল বাৰীত, চাৰিওফালে হুলস্থুল লাগিল। আচ্ছা, দেউতাৰ খবৰেই নাই। আকৌ ভূমিকম্প আহিল, গছ লতা গোটেই লৰিল, হাহাকাৰ লাগিল, দেউতাৰ খবৰেই নাই। আচ্ছা, তাৰপিছত আজু ককাই গম পালেনে? নাই পোৱা। মালটো টেনচন হৈ গ'ল। মায়ে মোক ক'লে, এই দাউৰি যা, দেউতাৰে কাম কৰি আছে, দেউতাৰক ক'বই ভূমিকম্প আহিছে বুলি। মই দেউতাৰ ওচৰলৈ দাউৰ মাৰিলো। আজু ককাই তেতিয়া কি কৰি আছিল? অ' কামতেই লাগি আছিল। মই বোলো, অ' দেউতা, অ' দেউতা, ভূমিকম্প আহিছে। আজু ককাই তেতিয়া কি ক'লে? এই তাক বহিবলৈ দে, মই গৈ আছো। ভূমিকম্পটোক বহিবলৈ গৈছে। কামত মানে ইমানেই নিচা, তেওঁ ক'বই নোৱাৰে একো কথা। আজিকালি জানো তেনেকুৱা কামৰ প্ৰতি নিচা থকা মানুহ দেখিছা? আৰু বেলেগ নিচা কৰা মানুহ আছে, কিন্তু কামৰ নিচা হ'লে কামো নাই। এহে আমাৰ ছোৱালী, ভালকৈ ধৰিবি দেই মালা, এবাৰ যদি হাতৰ পৰা ওলাই যায় আকৌ কিন্তু ধৰিব নোৱাৰিবি। ঐ, এতিয়া মালাৰে দিন আৰু। নুশু, তোৰ মুখৰ পৰা ৰাজকুমাৰৰ কথাখিনি শুনাৰ পাছতহে শুম। ঐ মালা, তই কচোন আজি তাৰ লগত কি কি কথা পাতিলি? কক, আমাৰ আগত আৰু কিহৰ লাজ? ক না। তহঁতি কথাবোৰ কিনো কুঁহিয়া পেৰা দি পেৰি থাক, শুনিব খুজিছ যদি শুন। আজি ৰাতিপুৱা মই গছৰ তলত ছবি আঁকি থাকোঁতে
ধুনীয়া, সঁচাই ধুনীয়া। লাজ নিদিবচোন, মই আগতে ইয়াতকৈও ধুনীয়া আছিলোঁ। মই একচুৱেলি তোমাৰ কথা কোৱা নাছিলোঁ। চৰি, মই মোক কোৱা বুলি ভাবিলোঁ। মই আচলতে তুমি অঁকা ছবিখনৰ কথাহে কৈছোঁ। বৰ ধুনীয়া আঁকিছা, গছজোপাক একেবাৰে জীৱন্ত কৰি তুলিছা। থেংক ইউ। অ' হেৰি নহয়, তুমি কেতিয়াৰ পৰা আঁকিবলৈ লৈছা? মই সৰুৰে পৰা আঁকি ভাল পাওঁ, আপুনি আঁকি ভাল পায়নে? নাই, মই আঁকিব নাজানো, কিন্তু ছবি অঁকা মানুহক আৰু তেওঁ অঁকা ছবিবোৰক ভাল পাওঁ, শ্ৰদ্ধা কৰোঁ। দাদা, কোৱা। আপোনালোকৰ ইয়াত আঁকিবৰ বাবে বহুত সমল আছে। হয় নেকি? অঁ, তুমি তোমাৰ দৃষ্টিভংগীৰে চাইছা কাৰণে আমাৰ ইয়াত সমল বিচাৰি পাইছা। আজি দুদিনমান আগত কি হ'ল জানা, মানুহ এহাল আহিছিল, নেপালী। তেওঁ কি কৰিছিল গম পোৱানে? আমাৰ এই যে ঘৰটো, সেই ঘৰটোত তেওঁ গৰু ৰাখিব খুজিছিল, আৰু সেই ঘৰটোত ছাগলী ৰাখিব খুজিছিল, আৰু আমাৰ যে গোসাঁই ঘৰটো গৰু ছাগলীৰ কাৰণে দানা বনাব খুজিছিল। আচলতে এইটোৱেই কথা, যি যেনেকুৱা দৃষ্টিভংগীৰে পৃথিৱীখন চায় তেনেকেই পায়। হয় দাদা, আপুনি বাৰু মোক সন্মতি জনাবনে? কি সন্মতি? মই যদি আপোনাক আঁকিবলৈ খোজোঁ, আপুনি মোক অকণমান সময় দিব পাৰিবনে? নাজানো তুমি মোৰ মাজত অঁকাৰ বাবে কি সমল বিচাৰি পাইছা, তথাপি তোমাক না নকৰোঁ, কিন্তু আজি নহয়, বেলেগ এদিন। থেংক ইউ আপুনি যে মোক অনুমতি দিলে। অ' মালা, তুমি অঁকাৰ সমল পোৱা আৰু এখন বিৰাট ধুনীয়া ঠাই আছে। কওকচোন। এই তোমাৰ ইণ্ডিয়ান কাৰ্বনৰ ভিতৰত এখন অৰ্কিড পাৰ্ক আছে, মই গৈছোঁ, বিৰাট ধুনীয়া, তুমি গৈ চাব পাৰা, ভাল পাবা। বেয়া নাপায় যদি আপুনি মোক তালৈ লৈ যাব পাৰিবনে? মই চাওঁ বাৰু। চাওঁ নহয়, মই কিন্তু আশা কৰিলোঁ। ঠিক আছে। হ'ব থ, এইবোৰ কথা এতিয়া বাদ দে, বহুত ৰাতি হ'ল, শুগে এতিয়া। ঐ, এতিয়াতো শুবই লাগিব, আৰু কি কৰিম? শুনচোন, মই তোৰ লগতে শু দে না, কি জানিবা মোৰো লাইনটো লাগে। হ'ব দে, তোৰ যদি কিবা এটা হয় হওক আৰু, আমাৰ ফুটা কপালতনো আৰু কি হ'ব। মালা, আশা এৰি নিদিবি কিন্তু, এতিয়া শুংগে বল, গুড নাইট। ঐ চলো, গুড নাইট, গুড নাইট। হে ৰাতিপুৱা শুই উঠি খতি লুটালৈ, খতি লুটালৈ, পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ, হাৰি হাৰি কৈ, বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ, কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়ালে সুপার ভেজমল 33 কেস কালা, সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেস্ট অফ ইন্ডিয়া, বিমল আহে আহে কিশোরর দম, ফিভেল সোপ কিসমিস মেলেটেলো, অটল অটো, গডরেজ এক্সপার্ট রিচ ক্রিম, হকিন্স প্রেসার কুকার, ডার্ক ফ্যান্টাসি চোকো ফিলস, মনোগেটস লিভার ক্যাপসুল এন্ড টনিক, সিপি মশালা, স্ন্যাপডিল, নতুন ক্ষীর ডেরি হোয়াইটনার, পলকটেমি হলি হয়, রূপা সফট লাইন, ফলিনি, নেরোলেক সুরক্ষা, চকি অর নাথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশালা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।